কিন্তু আতংক এতিয়াও মৰিখন হোৱা নাই নমস্কাৰ এতিয়া বাতৰি আপোনাক স্বাগতম ষ্টুডিঅত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা বানপানীৰ ভয়ংকৰ সংহাৰী ৰূপ আমি আপোনালোকক দেখুৱাই আছো চকুৰ সন্মুখতেই উটি গল কাঠৰ দলং দৃশ্য আপোনালোকক দেখুৱাম ঝৰ্ণাৰ পানীৰ সুতে ছিঙি পেলালে মেঘালয়ৰ পশ্চিম গাৰো পাহাৰ জিলাৰ ডালু বাৰেংগাপাৰৰ এখন কাঠৰ দলং দলংখন উটি যোৱাৰ পাছতেই অঞ্চলটোৰ দুয়োপাৰৰ যাতায়াত ব্যৱস্থা বিচ্ছিন্ন হৈ পৰিছে এয়া হৈছে বানৰ সংহাৰী ৰূপ ভয়ংকৰ অৱস্থা চকুৰ সন্মুখতে এনেধৰণে এখন কাঠৰ দলং উটি গ'ল ঝৰ্ণাৰ পানীৰ সুতে ছিঙি পেলালে মেঘালয়ৰ পশ্চিম গাৰো পাহাৰ জিলাৰ ডালু বাৰেংগাপাৰাৰ এখন কাঠৰ দলং দলংখন উটি যোৱাৰ পাছতেই অঞ্চলটোৰ দুয়োপাৰৰ যাতায়াত ব্যৱস্থা সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে এয়া হৈছে প্ৰকৃতিৰ তাণ্ডৱলীলা বিভিন্ন প্ৰান্তত এই তাণ্ডৱলীলা অব্যাহত আছে গুৱাহাটীৰ উত্তত বৰষুণ কিছু কমিছে কিন্তু সমান্তৰালভাৱে ৰাজ্যৰ আন প্ৰান্ত আৰু চুবুৰীয়া যিসমূহ পাহাৰীয়া ৰাজ্য আছে সেইসমূহত বৰষুণৰ পৰিমাণ এতিয়াও কমা নাই আৰু পাহাৰত যিমানেই বৰষুণ দিব সিমানেই পাহাৰৰ লগতে ভৈয়ামতো ধ্বংসলীলা বৃদ্ধি পাব এয়া হৈছে পশ্চিম গাৰো পাহাৰৰ দৃশ্য য'ত এখন কাঠৰ দলং বানপানীয়ে উটুৱাই লৈ গ'ল ইয়াৰ মাজতে অসমৰ মঙ্গলদৈৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰিলে শাক তোলাৰ চিঙা মথাউৰি বানৰ পাছতেই চিঙা মথাউৰিসমূহ মেৰামতি কৰাৰ আশ্বাস প্ৰদান কৰে এই শাক তোলা মথাউৰি পকীকৰণৰ জৰিয়তে যাতায়াতৰ সুব্যৱস্থা কৰিব বুলি আশ্বাস প্ৰদান কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইভিনিং হেডলাইনছত মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰাৰ খবৰ জনাইছোঁ বান পৰিস্থিতি পৰিদৰ্শন কৰিলে আজি মুখ্যমন্ত্ৰীয়ে মঙ্গলদৈৰ বান পৰিস্থিতি গৈ বুজ ল'লে পৰিদৰ্শন কৰিলে শাক তোলাৰ চিঙা মথাউৰি বানৰ পাছতে চিঙা মথাউৰিসমূহ মেৰামতি কৰাৰ আশ্বাস দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই শাক তোলা মথাউৰি পকীকৰণৰ জৰিয়তে যাতায়াতৰ সুব্যৱস্থা কৰিব বুলি আশ্বাস প্ৰদান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে এইটো হল মথাউৰি নদী হল যোৱাবাৰ ভাঙিছিল বানপানী শেষ হৈ লগে লগে কামটো আৰম্ভ মই এটা কথা কওঁ এই বান্ধটো যদি ভাঙিছে ইঞ্জিনৰ ভুল এই পানী আহে ইয়াত লাগে ঈশ্বৰৰ ইচ্ছা তাত পানী নহ'লে হ'লে এইটো খুন্দা মাৰি এইটো লৈছিলে তাৰপিছত এই যিটো বান্ধা হ'ল তাৰপিছত সেইবিলাক টিঙৰ তাতে শিপা আছে শিপাৰ ওপৰত টিং দিলি তাত তাৰ ওপৰত বস্তা দিলি মাথাউৰি টিকি থাকিম নেকি তলত কিহৰ শিপ আছে তাৰ ওপৰত টিং তাৰ ওপৰত বস্তা তাৰপিছত লিক হৈ হৈ এক্সটেণ্ড এই সিফালে এক্সটেণ্ড কৰি গুচি গ'ল এতিয়া এটা কাম কৰিম আমি অলপ আগে দি বনাই দিম হয় আৰু এই মাটিখিনি অকণমান আপোনালোকৰ পৰা অলপ ল'ম আৰু হ'ব হ'ব আমি মাটিটো এনেকৈ দীঘলীয়াকৈ বেকা কৰি ইয়াত এইখিনি যোগ কৰি দিম তাৰমানে এইটো থাকিব আগৰটো থাকিব হয় আমাৰ আচলতে এই মথাউৰিটো 15/5 অৰ্থাৎ 15 মে'তে ভাঙিছিলে ডিপাৰ্টমেণ্টে মথাউৰিটো বনাই চেষ্টা কৰিছিলে কিন্তু মথাউৰিটো নাথাকিলে এটা বহুত ডাঙৰ অঞ্চল এটা জলমগ্ন হৈছে আমি মথাউৰিটো যিমান সোনকালে অলপ নতুন মথাউৰি এটা এলাইনমেণ্ট লৈ বৰ্তমানৰ মথাউৰিটো ৰিং বান্ধ হিচাপে ৰাখি আমি সুন্দৰ কৰি মথাউৰিটো বনাই দিম যাতে ভৱিষ্যতে ইয়াক আমি বচাব পাৰোঁ একেলগে চবে এটা ছাজেশ্যন দিছে যে এই মথাউৰিটো ৰাস্তাৰ কামতো ব্যৱহাৰ হয় গতিকে মথাউৰিৰ ওপৰত ট্ৰেক্টৰ আদি চলালে বেয়া হয় কিন্তু যদি সেইটোত কংক্ৰিট হৈ যায় তেতিয়াহ'লে ট্ৰেক্টৰ চলালেও অসুবিধা নাই অলপ ভাল কৰি দিম যাতে ভৱিষ্যতে এইটো অসুবিধা নহয় মানে স্কিমটো নালাগে হ'ব মই গোটেইখিনি এইবাৰ ছুইচ গেটটো নালাগে ডিচি চাব
সবে সুইচ গেটটো নালাগে বুলি কৈছে। গাঁৱৰ মানুহৰ পৰা আৰু এবাৰ সুধি লৈ অহাবাৰ যাতে মই সুইচ গেটটো দেখা নাপাওঁ, যদি গাঁৱৰ মানুহে নালাগে বুলি কয় নহয় নাই এবাৰ বস্তুটো এখন এখন কাগজত লিখাই ল'ব। ইফালে মঙ্গলদৈৰ পথৰুঘাটত বান্ধ পৰিস্থিতি পৰ্যবেক্ষণ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আন কেতবোৰ মন্তব্য প্ৰদান কৰে। বান্ধ পৰিস্থিতিৰ লগতে ননৈয়া নৈৰ মথাউৰি পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীয়ে। ইতিমধ্যে একাংশ লোকৰ সৈতে কথা বতৰাৰ দৃশ্য আপোনালোকে টিভিৰ পৰ্দাত দেখিলে। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে আন একাংশ অঞ্চলো গৈ পৰিভ্ৰমণ কৰে আৰু বান্ধ ক্ষতিগ্ৰস্ত লোকৰ সৈতে মত বিনিময় কৰি আগন্তুক দিনত সকলো ধৰণৰ সহায় সহযোগিতাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। দৰং জিলাত NDRFৰ এটা টীম এটা ইয়াত কাম কৰি আছে। DCয়ে কৈ আছে যে ছেকেণ্ড টীম এটা লাগে, মই চাওঁ ছেকেণ্ড টীম এটা পঠাব। পুৱাৰ ভাগত যিহেতু আপুনি প্ৰধানমন্ত্ৰীৰ লগত ফোনযোগে কথা বতৰা হৈছে, আপোনাৰ কিমান টকা মোকলাই দিব? কিবা টকাৰ কথাটো নাই, তেখেতে কৈছে যিমান ৰিলিফ কৰিব লাগে তোমালোকে কৰি থাকা, টকাৰ অসুবিধা নহয়। গতিকে এতিয়া মই DCসকলক আপোনালোকে কওঁতে শুনিছে যে হাত খুলি মানুহক সহায় কৰক। এই মথাউৰিটো 2004 চনত এবাৰ ভাঙিছিল, তেতিয়া বনোৱা হৈছিল, 7 চনত ইয়াক ৰিপেয়াৰ কৰা হৈছিল, তাৰপিছত এতিয়ালৈকে ভঙা নাছিল। চ' সুদীৰ্ঘ 13 বছৰ পিছত বা 15 বছৰ পিছত ঘটনাটো আকৌ এবাৰ হ'ল। গতিকে এই মথাউৰিটোৱে চিপাজাৰক একেবাৰে কলাই গাঁও সংলগ্ন কৰে, প্ৰায় 82 কিলোমিটাৰ মথাউৰি। যিখিনি এৰিয়া দুৰ্বল হ'ল, ভাঙিল, আমি ততাতৈয়াকৈ ইয়াক মেৰামতি কৰিব লাগিব। ইফালে বানপানীৰ কবলত পৰিছে বৰপেটা জিলা। বৰপেটাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়, বৰপেটাৰ ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়, ITI, বৰপেটা ছোৱালী মহাবিদ্যালয়, লোক নিৰ্মাণ বিভাগৰ বৰপেটা সংমণ্ডল, বন বিভাগৰ কাৰ্যালয়কে ধৰি একাধিক কাৰ্যালয় ডুব গৈছে বানত। ইপিনে বৰপেটা ছোৱালী মহাবিদ্যালয়ৰ কেইবাজনো ছাত্ৰী বা কেইবাগৰাকীও ছাত্ৰী এতিয়াও আবদ্ধ হৈ আছে বানত। ছাত্ৰাবাসত আবদ্ধ ছাত্ৰীসকলক উদ্ধাৰৰ বাবে প্ৰশাসনক আহ্বান জনাইছে মহাবিদ্যালয় কৰ্তৃপক্ষই। মৰা চাউল ধোৱা আৰু ন খান্দাৰ উফন্দি উঠা বাঢ়নী পানীয়ে বৰপেটা, সুন্দৰীদিয়া, বামুনা, বুদুৰটোৰ, কলিয়াহাতীকে ধৰি বিস্তৃত অঞ্চল পানীত বুৰ পেলাইছে। পানীটো মানে ভয়ানক পানী। এতিয়া পানী যিমান পানী হৈছে 2004 চনতো আমি এই পানীটো দেখা নাই। আৰু এতিয়া বৰপেটা মানে সুন্দৰীদিয়া বাসী সুতি বৰপেটা গাৰ্লছ কলেজ সম্পূৰ্ণৰূপে মানে বিধ্বস্ত হৈ গৈছে। ছোৱালীসমূহক বিভিন্ন ধৰণৰ বাধা বিঘিনিত মানে উপনীত হৈছে। সেইবিলাকক আমি কিবা কৰি ব্যৱস্থা কৰি আমি অলপ বাহিৰ কৰি লৈ আহি আছোঁ। এতিয়া কিবা আৰু আমাক অলপ NDRFৰ পৰা যদি অলপ বোট টোটৰ ব্যৱস্থা কৰি দিয়ে তেতিয়াহ'লে ছোৱালীখিনি আৰু ভালকৈ আমি ওলাই পাওঁ। আমি এতিয়া বৰ্তমান 4-5জনীমান ছোৱালী আমাৰ এতিয়াও ফাঁচি আছে তাতে হোষ্টেলত। হাঁ, এইখিনি যদি ছোৱালী যদি আনি দিব পাৰে সোনকালে, ইয়াৰ মাজতে হুজাৰ বান শিবিৰত এজনৰ মৃত্যু হৈছে। ৰায়কাটা চন্দনপুৰত মৃত্যু হৈছে আব্দুল ৰচিদ নামৰ লোকজনৰ। চিকিৎসাৰ অভাৱত মৃত্যু হৈছে ৰোগীজনৰ। অন্ত্যেষ্টিক্ৰিয়াৰ বাবে ওখ স্থানলৈ অনা হৈছে মৃতদেহ। তৃতীয় দিনাও অপৰিৱৰ্তিত হুজাৰ বান পৰিস্থিতি। দুৰ্গম অঞ্চলত এতিয়াও আবদ্ধ হৈ আছে বহু লোক। খবৰ হুজাৰ, য'ত বান শিবিৰত এজনৰ মৃত্যুৰ খবৰ আহিছে। ৰায়কাটা চন্দনপুৰত মৃত্যু হৈছে আব্দুল ৰচিদ নামৰ লোকজনৰ। চিকিৎসাৰ অভাৱতেই মৃত্যু হৈছে ৰোগীজনৰ। অন্ত্যেষ্টিক্ৰিয়াৰ বাবে ওখ স্থানলৈ অনা হৈছে মৃতদেহটো। তৃতীয় দিনাও অপৰিৱৰ্তিত অৱস্থাত আছে হুজাৰ বান পৰিস্থিতি। এইবাৰ লংকাত পুখুৰীত পৰি দুই শিশুৰ সলিল সমাধি ঘটিছে। মৃত শিশু দুটি ছুফিয়ান আলম আৰু জুনাইদ আলম। উদালিৰ কছাৰী গাঁৱত এই শোকাবহ ঘটনা সংঘটিত হৈছে। দুয়ো একেলগে খেলি থাকোঁতেই পুখুৰীত পৰি মৃত্যু হয় দুয়োজনৰ। এই খবৰ আমি জনাইছোঁ আপোনালোকক লংকাৰ, য'ত পুখুৰীত পৰি দুই শিশুৰ সলিল সমাধি ঘটিছে। মৃত শিশু দুটি ছুফিয়ান আলম আৰু জুনাইদ আলম। উদালিৰ কছাৰী গাঁৱত এই শোকাবহ ঘটনা সংঘটিত হৈছে। দুয়ো একেলগে খেলি থাকোঁতেই পুখুৰীত পৰি মৃত্যু হয় দুয়োজনৰ। এলেকা উদালি কছাৰী গাঁও, দুজন শিশুৱে, তাৰ এজন নাম হৈছে ছুফিয়ান আলম আৰু এজন হৈছে জুনাইদ আলম। এজনৰ বয়স 9 বছৰ, এজনৰ বয়স 5 বছৰ। তেওঁলোকে নিজৰ ঘৰৰ পুখুৰীত খেলি থকা অৱস্থাত পানীত পৰি যায়
আৰু লগে লগে হস্পিটেললৈ নিয়া হয়। লংকা হস্পিটেল, তাত ডক্টৰে মৃত বুলি ঘোষণা কৰে। আনফালে ৰঙিয়াত মুখ্যমন্ত্ৰীৰ সন্মুখতে বন্যাৰ তয় অভিযোগ উত্থাপন কৰিছে। বানাক্ৰান্তক প্লাষ্টিক ত্ৰিপাল নিদিয়াৰ অভিযোগ চৰকাৰে দিয়ে, কিন্তু মধ্যভোগীয়ে খায় বুলি মুখ্যমন্ত্ৰীৰ সন্মুখত অভিযোগ আশ্ৰয় শিবিৰত থকা লোকৰ। মুখ্যমন্ত্ৰীৰ আশ্বাস, আশ্ৰয় শিবিৰৰ পৰা উভতি যোৱাৰ সময়ত নিব পাৰিব ঘৰৰ প্ৰয়োজনীয় সামগ্ৰী। মথাউৰি নিৰ্মাণৰ আধুনিক ব্যৱস্থা গ্ৰহণ কৰিব লাগিব বুলিও মন্তব্য কৰে। প্ৰবল বৃষ্টিপাতৰ বাবে উফন্দি উঠিছে নৈৰ বুকু, পুঁজিৰ অভাৱ নাই বুলিও মন্তব্য কৰে আৰু জিলা উপায়ুক্তসকলক বানাক্ৰান্তক সহায় কৰিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু বানাক্ৰান্তসকলৰ সৈতে পোনপটীয়াকৈ বাৰ্তালাপত মিলিত হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। প্ৰতিশ্ৰুতি দিয়া হৈছে যে এইবাৰ আৰু আগৰ নিচিনাকৈ নহ'ব। আগতে যেনেধৰণে একাংশই মধ্যভোগীয়ে দপদপনি চলায়, সেই মধ্যভোগীৰ দপদপনি ৰোধ কৰা হ'ব বুলিও প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰঙিয়াতো প্ৰায় 4,500 ব্যক্তি আৰু ৰঙিয়া মহকুমাৰ এতিয়ালৈকে ৰেস্কিউ কৰা হৈছে। আমাৰ যাক আমি ব্ৰিজ বুলি কওঁ, মথাউৰি ভাঙিছে তিনি স্থানত আৰু বৰলি আৰু পানী অভাৰটেক কৰি বিভিন্ন স্থানলৈ বিস্তৰিত হৈছে। আমি আশা কৰিছোঁ যে 20 তাৰিখৰ পৰা বতৰ বিজ্ঞান কেন্দ্ৰই দিয়া আগতীয়া অনুমান মতে 20 তাৰিখৰ পৰা কমিব বুলি কৈছে। তাৰ লগে লগে মই ভাবোঁ কিছু ৰেহাই হ'ব। যিখিনি মথাউৰি ভাঙিছে, যিসকল আক্ৰান্ত হৈছে, যিখনৰ যিসকল তেওঁলোকক ৰাজ্য চৰকাৰে যিমান পাৰে সিমান। তামোলপুৰ জিলাত ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে বানে। জিলাখনৰ নিজ টেফেলি, গান্ধীবাৰী, কচুবাৰীকে ধৰি কেইবাটাও অঞ্চলত বৰলীয়া নদীৰ বাঢ়নি পানীয়ে কাল ৰূপ ধাৰণ কৰিছে। তাৰ মাজতেই গান্ধীবাৰীত এগৰাকী 90 ঊৰ্ধৰ আইতাক কলৰ ভোৰেৰে নৈৰ পাৰ কৰাই আশ্ৰয় শিবিৰলৈ অনা হৈছে। গান্ধীবাৰীত আশ্ৰয় শিবিৰত বৰ্তমান আইতাগৰাকীক পাৰ্যমানে শুশ্ৰূষা কৰি থকা হৈছে। সেইদৰে নিশাৰ ভাগতো জিলা প্ৰশাসন আৰু স্থানীয় স্বেচ্ছাসেৱী সংগঠনে বৰ নদীৰ পানীত আবদ্ধ ডুঙৰ গাঁৱৰ কেইবাটাও পৰিয়ালক উদ্ধাৰ কৰি নিৰাপদ স্থানলৈ লৈ যোৱাৰ ব্যৱস্থা কৰে। উদ্ধাৰ কৰা হৈছে কলৰ ঘোঁৰেৰে। এয়া আমি এতিয়া এক নিৰাপদ স্থানত তেখেতসকলক স্থানান্তৰিত কৰিব। এগৰাকী 90 ঊৰ্ধৰ আইতা আৰু তেওঁক নিৰাপদ স্থানলৈ অনা হৈছে। কলৰ ভোৰৰ সহায়ত তেওঁক নৈৰ পাৰ কৰাই দিয়াৰ ব্যৱস্থা কৰা হৈছে। প্ৰবল সোঁত পানীৰ আৰু এই পানীয়ে ইতিমধ্যে বহুতৰ ঘৰ বাৰী উটুৱাই লৈ গৈছে। নিজ টেফেলি, গান্ধীবাৰী, কচুবাৰীকে ধৰি কেইবাটাও অঞ্চলত বৰলীয়া নদীৰ এই বাঢ়নি পানীৰ তাণ্ডৱ লীলা। তামোলপুৰ জিলাত মুঠতে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে এই বানপানীয়ে আৰু তাৰ মাজতে বহু লোকক উদ্ধাৰৰ বাবে বিশেষ ব্যৱস্থা স্থানীয় লোকসকলেও গ্ৰহণ কৰিছে। আৰু এগৰাকী 90 ঊৰ্ধৰ আইতাক কলৰ ভোৰেৰে নৈ পাৰ কৰাই আশ্ৰয় শিবিৰলৈ অনাৰ ব্যৱস্থা গ্ৰহণ কৰাৰ দৃশ্য ইতিমধ্যে টিভিৰ পৰ্দাত আপোনালোকে দেখিলে। গান্ধীবাৰীত আশ্ৰয় শিবিৰত বৰ্তমান আইতাগৰাকীক পাৰ্যমানে শুশ্ৰূষা কৰি থকা হৈছে। সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তৰ লগতে তামোলপুৰ জিলাৰ তামোলপুৰ ৰাজচক্ৰৰ অন্তৰ্গত বিভিন্ন গাঁও ইতিমধ্যে বানৰ কবলত পৰিছে আৰু বিস্তীৰ্ণ অঞ্চল ইতিমধ্যে পানীৰ তলত ডুব গৈছে। আৰু দক্ষিণ গান্ধীবাৰী এই ৰাজহ গাঁৱৰ প্ৰায় 7টাকৈ পৰিয়াল ইতিমধ্যে আমি কলৰ ভোৰেৰে বিপদসংকুলভাৱে ইতিমধ্যে সুৰক্ষিত স্থানলৈকে স্থানান্তৰিত কৰিবৰ কাৰণে সক্ষম হৈছোঁ। আৰু এতিয়াও দক্ষিণ গান্ধীবাৰী অঞ্চলৰ কুৰপাৰ চুবুৰীৰ প্ৰায় 25 ঘৰকৈ মানে পৰিয়ালক ইতিমধ্যে ৰেস্কিউ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু ইতিমধ্যে জিলা প্ৰশাসনৰ সৈতেও যোগাযোগ কৰা হৈছে আৰু স্থানীয় এম এল এ ডাঙৰীয়াৰ সৈতেও যোগাযোগ কৰি ইয়ালৈকে SDRF বাহিনীৰ পৰা নাও পঠোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বেজেৰা শালমৰা সংযোগী বঙালজানৰ বুৱতি সোঁত বন্ধ কৰি নিৰ্মাণ কৰা বৃহৎ পকীভেৰ ভাঙি দিয়াৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। শেহতীয়া বান পৰিস্থিতি পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰীগৰাকীৰ এই বিশেষ নিৰ্দেশনা। এই পকীবেৰখনৰ কাৰণে কমলপুৰ আৰু জালুকবাৰী সমষ্টিৰ বৃহৎ এলেকাত ভয়ানক বানৰ কবলত পৰিছে। মুখ্যমন্ত্ৰীৰ সৈতে বান পৰিদৰ্শনত থকা কমলপুৰৰ বিধায়ক দিগন্ত কলিতাই মুখ্যভাৱে এই নিৰ্দেশ পালন কৰি পকীবেৰখন ভাঙি দিবৰ বাবে প্ৰশাসনক আহ্বান জনাইছে।
হেমন্ত অলপমান লেবাৰ লগাই ওপৰখিনি ভাঙি দিলে কি হ'ল কোনোবা নামি গৈ পেলাই অকণমান এইটো পইণ্টলৈকে ভুকিলে ভাঙি ওলাই দিছে এইবাৰ ঘোষ দিবলৈ গৈ আটক হৈছে দিগ্বৈৰ দুই কংগ্ৰেছ নেতা মাৰ্ঘেৰিটা মহকুমাৰ মহকুমাধিপতিক যাচিছিল ঘোষ ভূমি সম্পৰ্কীয় কামৰ বাবে দিব খুজিছিল ঘোষ আটকাধীন বসন্ত প্ৰধান আৰু ভাস্কৰ জীৱন বৰুৱা মহকুমাধিপতিৰ অভিযোগৰ ভিত্তিত মাৰ্ঘেৰিটাৰ আৰক্ষী আটক কৰে বসন্ত প্ৰধান আৰু ভাস্কৰ জীৱন বৰুৱাক তদন্তৰ অন্তত আজি বসন্ত প্ৰধানৰ বিৰুদ্ধে 168/22 নম্বৰত গোচৰ ৰুজু কৰি জেললৈ প্ৰেৰণ কৰিছে ঘোষ দিবলৈ গৈ আটক হৈছে দিগ্বৈৰ দুই কংগ্ৰেছ নেতা মাৰ্ঘেৰিটা মহকুমাৰ মহকুমাধিপতিক যাচিছিল ঘোষ ভূমি সম্পৰ্কীয় কামৰ বাবে দিব খুজিছিল ঘোষ আটকাধীন বসন্ত প্ৰধান আৰু ভাস্কৰ জীৱন বৰুৱা মহকুমাধিপতিৰ অভিযোগৰ ভিত্তিতে মাৰ্ঘেৰিটাৰ আৰক্ষীয়ে আটক কৰে বসন্ত প্ৰধান আৰু ভাস্কৰ জীৱন বৰুৱাক তদন্তৰ অন্তত আজি বসন্ত প্ৰধানৰ বিৰুদ্ধে 168/22 নম্বৰত গোচৰ ৰুজু কৰি জেললৈ প্ৰেৰণ কৰা হৈছে যোৱাকালি দুজন মানুহ কিবা অফিচিয়েল পাৰ্পাছত আহিছিল তেওঁলোকে কিবা অফিচিয়েল তেওঁলোকৰ ৰেভিনিউ কাম আছিল তেওঁলোকে মোক এছ ইউ চিভিল থ্ৰু দি চাকৰি অফিচত কিবা আবেদন দিব হৈছে মই গ্ৰহণ কৰিছিলোঁ তাৰপিছত তেওঁলোকে মই বস্তুটো কমপ্লেইন পেটিশ্যন আৰু তেওঁলোকৰ এপ্লিকেশ্যনখন মই গ্ৰহণ কৰি কাৰ্যকৰী কৰিম বুলি ক'লোঁ তাৰপিছত তেওঁলোকে ইনিগেলিটি এটা কমিট কৰিছিলে যিটো মোৰ কাৰণে একচেপ্টেবল নহয় আৰু মই সেইকাৰণে এটা ইমিডিয়েটলি বস্তুটো এটা ৰিটিং কমপ্লেইন এটা পুলিচত দি দিলোঁ ৰঙাপুৰত গাভৰু নদীৰ তাণ্ডৱ অব্যাহত আছে ৰঙাপুৰাৰ ভেলবেটাত তীব্ৰ কৰাখহনীয়াৰ সৃষ্টি কৰিছে গাভৰু নৈৰ বাঢ়নী পানীয়ে পুৱাৰে পৰা গাভৰু নৈৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত তীব্ৰ ৰূপ ধাৰণ কৰিছে নিমিষতে কেইবা বিঘা খেতিপথাৰ নৈখনত জাহ গৈছে আনহাতে ভেলবেটাৰ এটা পথ গাভৰু নৈৰ বুকুত জাহ যোৱাৰ উপক্ৰম হৈছে নৈখনে পথ চোৱাক সহায় নিয়াৰ উপক্ৰম ঘটিছে গাঁওখনৰ কেইবাটাও অঞ্চল পানীত বুৰ যাব নৈৰ পানী ক্ৰমান্বয়ে বৃদ্ধি পোৱাত ৰাইজ শংকিত হৈ পৰিছে ইতিমধ্যে প্ৰশাসনৰ লোক আহি উপস্থিত হৈছে যদিও বানাক্ৰান্ত লোকসকলে নিৰাপদ স্থানলৈ ঢাপলি মেলিবলৈ বাধ্য হৈছে অহা 17 আগষ্টৰ পৰা থাইলেণ্ডত অনুষ্ঠিত হ'বলগীয়া আন্তঃৰাষ্ট্ৰীয় মুকলি কাৰাটেডু প্ৰতিযোগিতাত অসমৰ পৰা কোকৰাঝাৰৰ সহকাৰী আয়ুক্ত ৰীমা তৃষ্ণা হালৈয়ে অংশগ্ৰহণ কৰিব বৰ্তমান কোকৰাঝাৰৰ সহকাৰী আয়ুক্ত হিচাপে কৰ্মৰত ৰীমাই ইতিমধ্যে ৰাষ্ট্ৰীয় পৰ্যায়ত কেইবাটাও বঁটা বুটলিবলৈ সক্ষম হৈছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এই প্ৰতিযোগিতাত দেশৰ 11 গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিব য'ত অসমৰ পৰা একমাত্ৰ ৰীমাই অংশগ্ৰহণ কৰিব ইতিমধ্যে এগৰাকী দক্ষ প্ৰশাসনিক বিষয়াৰ সুনাম অৰ্জন কৰা ৰীমাই ব্যস্ততাপূৰ্ণ কৰ্তব্যৰ মাজতে খেলৰ অনুশীলন চলাই গৈছে ইপিনে অলপতে দিল্লীত অনুষ্ঠিত হোৱা সৰ্বভাৰতীয় পৰ্যায়ৰ দিল্লী পুলিচ কাৰাটে চেম্পিয়নশ্বিপত ৰীমাই ব্ৰঞ্জৰ পদক মহাৰাষ্ট্ৰত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় ছটোকান চেম্পিয়নশ্বিপত 2টা ৰূপৰ পদক গুৱাহাটীত হোৱা সদৌ অসম KBPR কাৰাটে ডু চেম্পিয়নশ্বিপত সোণৰ পদককে ধৰি ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত ভালেকেইটা পদক বুটলিবলৈ সক্ষম হৈছে ভৱিষ্যতে অলিম্পিকত অংশগ্ৰহণ কৰাৰ মন আছে বুলি মন্তব্য কৰি থাইলেণ্ডত হ'বলগীয়া চেম্পিয়নশ্বিপৰ বাবে কঠোৰ অনুশীলন কৰি থকা বুলি জানিবলৈ দিয়ে ৰীমা তৃষ্ণা হালৈয়ে মই এতিয়া ইণ্টাৰনেশ্যনেল ইভেণ্ট এখন আছে থাইলেণ্ডত থাইলেণ্ড অ'পেন কাৰাটে চেম্পিয়নশ্বিপ আৰু সেইখন হ'ব অগষ্টত চ' মই সেইখনো খেলিবৰ কাৰণে এটা সিদ্ধান্ত লৈছোঁ 5 to around 8:30 মোৰ প্ৰেক্টিচ হয় তাৰপাছত মই আকৌ অফিচলৈ আহোঁ অফিচত 6টা বজাৰ পাছত মই আকৌ প্ৰেক্টিচ কৰিবৰ কাৰণে যাওঁ আৰু ছেটাৰডে ফ'ৰ্থ ছেটাৰডে আৰু ছেকেণ্ড ছেটাৰডে যিহেতুকে অফিচ বন্ধ হয় আৰু ছানডে যিহেতুকে অফিচ বন্ধ হয় চ' সেইকেইদিন মই অকণমান মেৰাথন প্ৰেক্টিচ কৰা যায় মোৰ নোৱানৰ বাঢ়নী পানীৰ কবলত পৰিছে ওদালগুৰিৰ কলাইগাঁও 1 নম্বৰ কলাইগাঁও হাবি ভাঙা 2 নম্বৰ কলাইগাঁওবাসীৰ বাবে প্ৰশাসনে কলাইগাঁও এমি মাদ্ৰাছাত স্থাপন কৰিছিল আশ্ৰয় শিবিৰ পিছে আশ্ৰয় শিবিৰত নিশা খিচিৰি খুৱাই দায়িত্ব সামৰিছে প্ৰশাসনে এটোপাল বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে আশ্ৰয় শিবিৰত থকা বাসিন্দাসকলে শিশুৰ বাবেও লাভ কৰা নাই খাদ্য আৰু এই সন্দৰ্ভতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আমাৰ সতীৰ্থ সাংবাদিকে ইতিমধ্যে বিভিন্নজনৰ ভাষ্যও সংগ্ৰহ কৰিছে
একো পাওয়া নাই, এই যে চলি বলি কান্দি আছে, মানুষ খোঁজ খবর নেওয়া হওয়া নাই। খোৱাৰ কাৰণে ৰাতি ভাত দিছিল, দালি ভাত, চলি বলি কান্দি আছিল, ৰাতিপুৱা আকৌ মুখ ধোৱাৰ কাৰণে খোৱাৰ কাৰণে চাহৰ যোগাৰ একো পাওয়া নাই, বিস্কুট এযোৰ পাওয়া নাই, আকৌ মুখ ধোৱা খোৱা পানী নাই, পানী খাব খুজিছে, পানীও নাই, খোৱা পানীও নাই। বাতৰিত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ, অতি সোনকালে উভতি আহিম।